বন্ধুসকল হিন্দু ধৰ্মত এই পবিত্ৰ শাওন মাহটিৰ অধিক মহত্ব ৰৈছে এই মাহটিক দেৱাদিদেৱ মহাদেৱৰ মাহ হিচাপে ধৰা হয় এই মাহত দেৱাদিদেৱ মহাদেৱৰ পূজা আৰাধনা কৰিলে ভক্তৰ সকলো মনৰ কামনা পূৰ্ণ হৈ উঠে যি ভক্তই এই পবিত্ৰ শাওন মাহত শুদ্ধ মনেও ভক্তিৰ ভাৱেৰে ভগৱান ভোলানাথৰ পূজা আৰাধনা কৰে সেই ব্যক্তিৰ ঘৰলৈ সুখ সমৃদ্ধিৰ লগতে বিভিন্ন চিন্তা বা সমস্যা দূৰ হয় আৰু আৰ্থিক উন্নতি ঘটে বন্ধু বান্ধৱীসকল দেৱাদিদেৱ মহাদেৱ হৈছে এনে এক দেৱতা যি ভক্তৰ অলপ ভক্তিতেই সন্তুষ্ট হয় যি ভক্তই শুদ্ধ মনেও ভক্তিভাৱেৰে শিৱলিংগত এক ঘটি জল অৰ্পণ কৰে তেওঁ লগতেই সেই ভক্তৰ ওপৰত সন্তুষ্ট হৈ উঠে আৰু দুই হাত ভৰি আশীৰ্বাদ প্ৰদান কৰে সেয়েহে আজিৰ এই ভিডিঅ'টিত এনে এটা বস্তুৰ বিষয়ে ক'বলৈ গৈ আছোঁ যদিহে আপুনি এই বস্তুবিধ শাওন মাহত সেৱন কৰে তেন্তে মহাদেৱৰ কৃপাত আপোনাৰ সকলো মনৰ ইচ্ছাই পূৰ্ণ হৈ উঠিব গতিকে জানো আহক ইয়াৰ সম্বন্ধে বনুসকল শিৱপুৰাণ অনুসৰি যি ব্যক্তিয়ে শাওন মাহত শিৱলিংগত পঞ্চামৃতেৰে অভিষেক কৰে আৰু সেই পঞ্চামৃত ভোগ হিচাপে গ্ৰহণ কৰে সেই ব্যক্তিৰ ঘৰলৈ মহাদেৱে কোনো ধৰণৰ বাধা বিঘিনি আহিব নিদিয়ে গতিকে এই পঞ্চামৃত আপুনি ভোগ হিচাপে গ্ৰহণ কৰাৰ আগেই শিৱলিংগত পঞ্চামৃতেৰে অভিষেক কৰি ল'ব আৰু এই পঞ্চামৃত হৈছে কেঁচা গাখীৰ দৈ ঘিউ মৌ আৰু চেনি আৰু এই পঞ্চামৃত আপুনি অভিষেক কৰাৰ পূৰ্বেই শিৱলিংগত জল ও বেলপাত অভিষেক কৰি ল'ব ইয়াৰ পাছতহে আপুনি পঞ্চামৃতেৰে অভিষেক কৰিব আৰু আপুনি অলপমান পঞ্চামৃত লিংগৰ কাষত এটা তামৰ পাত্ৰত ৰাখি থ'ব পঞ্চামৃতৰ লগতে লিংগত আপুনি মহাদেৱৰ প্ৰিয় ধতুৰা অপৰাজিতা বা বগা ৰঙৰ যিকোনো ফুল অৰ্পণ কৰিব পাৰে এইদৰে পঞ্চামৃতেৰে অভিষেক কৰাৰ পাছত আপুনি আপোনাৰ মনৰ কামনা জনাব আৰু পূজাৰ শেষত শিৱলিংগৰ কাষত থকা তামৰ পাত্ৰত থকা পঞ্চামৃত নিজৰ লগতে ঘৰৰ সকলোৱে ভোগ হিচাপে গ্ৰহণ কৰিব শাওন মাহত শিৱলিংগত পঞ্চামৃত অভিষেক কৰাৰ পাছত তাক ভোগ হিচাপে গ্ৰহণ কৰি ৰোগ দূৰ হয় পাপ নাশ হয় ঘৰলৈ সুখ সমৃদ্ধি আহে আৰু আৰ্থিক উন্নতি ঘটে সেয়েহে বন্ধুবান্ধৱীসকল এই পবিত্ৰ শাওন মাহত আপোনালোকে এই উপায়টি বা ক্ৰিয়াটি অৱশ্যেই কৰি চাব পাৰে নিশ্চিতভাৱে আপোনালোকে ইয়াৰ শুভ ফল লাভ কৰিব সেয়েহে বন্ধুবান্ধৱীসকল যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে লগতে দেৱাদিদেৱ মহাদেৱৰ কৃপা যদি আপোনাৰ লগতে আপোনাৰ ঘৰখনৰ ওপৰত সৰ্বদায় বৰ্তি থকাটো বিচাৰে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখক হৰ হৰ মহাদেৱ জয় ভোলানাথ জয় শিৱ শংকৰ জয় মহাকাল ওম নমঃ শিৱায়